গৈছিল একেলগে আমি বৰপেটাত হয় নেকি কোন গৈ ভাত কম মিঠাই ওকে জয় মা লক্ষী হয় মই জয় মা লক্ষী কোৱাৰ কাৰণ আছে হয় আপোনালোকক মই আজি দেখাবলৈ গৈ আছো আমাৰ ঘৰৰ পৰা 3-4 কিলোমিটাৰমান দূৰত কেওটকুছি বৃহত্তৰ বৰপেটা জিলাৰ এক ডাঙৰ লক্ষী পূজা অনুষ্ঠিত হয় কেওটকুছি গাঁৱত সৰুৰ পৰাই আমি কেওটকুছিত লক্ষী পূজা চাব যোৱাৰ বহুতো আপোনাৰ স্মৃতি এতিয়াও জড়িত হৈ আছে সৰুতে গৈছিলোঁ জিলাপি লৈ আহিছিলোঁ বহুত মিঠাই লৈ আহিছিলোঁ আমাৰ গাঁৱত দুৰ্গা পূজা হয় আৰু কেওটকুছিত লক্ষী পূজা হয় লক্ষী পূজা চাব গৈছিলোঁ যি কি নহওক আজি কেওটকুছি লক্ষী পূজাৰ পৰা মোক আমন্ত্ৰণ কৰা হৈছে গতিকে লক্ষী পূজাত গৈ আছোঁ এইবাৰ 7-দিনীয়া কাৰ্যসূচীলৈ তেওঁলোকে অনুষ্ঠান অনুষ্ঠিত কৰিছে পূজা অনুষ্ঠিত কৰিছে গতিকে মই তালৈকে গৈ আছোঁ এতিয়া বহুত বেছি ভাল লাগিব আপোনালোকক দেখাম ঐতিহ্যমণ্ডিত কেওটকুছি লক্ষী পূজা আৰু এইবাৰ 86 অৰ্থাৎ 86তম 86 বছৰৰ পৰা লক্ষী পূজাখন হৈ আছে কিমান ডাঙৰ পূজা হ'বলৈকে আপোনালোকে অনুধাৱন কৰক চ' গতিকে এতিয়া ব'লক যাওঁ আমি বৰপেটা জিলাৰ কেওটকুছিলৈকে ব'লক এতিয়া মই আহি পালোঁ ঐতিহ্যমণ্ডিত কেওটকুছি মহালক্ষ্মী পূজাৰ কাৰ্যকৰ্তা মোৰ লগত আছে পংকজ কুমাৰ পাঠক দাদা প্ৰথমতে আহিছোঁ প্ৰথম আপোনালোকৰ এতিয়া কাৰ্যসূচী ৰাতিপুৱাৰ পৰা চলি আছে কিবা কিবি কাৰ্যসূচী অলৰেডি গ'ল চ' এতিয়া এটা কাৰ্যসূচী আছে শোভাযাত্ৰা এই কাৰ্যসূচীটোত কি হ'ব এতিয়া আমি প্ৰতিমা লৈ শোভাযাত্ৰা কৰিম প্ৰতিমা আনি আমি মূল মন্দিৰত প্ৰতিষ্ঠা কৰি পূজা অৰ্চনা আগবঢ়াম হয় এইখিনি আমাৰ বৰ্তমান কাৰ্যসূচী আছে তাৰমানে মা লক্ষ্মীক কেওটকুছি গাঁৱৰ এটা অংশত ঘূৰাব ঘূৰাই লৈ আহি ইয়াতে প্ৰতিমা স্থাপন কৰিব ইয়াত দেখিছে বৰ্তমান খালী হৈ আছে দেখিছে ইয়াতে অলপ পিছত প্ৰতিমা আনি ইয়াতে স্থাপন কৰা হ'ব মা লক্ষ্মীৰ প্ৰতিমা দেখিছে ইয়াতে গোটেইখিনি ৰেডি কৰা হৈছে ধুনীয়া এয়া আপোনালোকে দেখিছে আমি মা লক্ষ্মীৰ প্ৰতিমা লৈ গোটেই কেওটকুছি গাঁওখন ঘূৰি আছোঁ ঘূৰি শেষত আপোনাৰ প্ৰতিমাৰ ঠাইত প্ৰতিমা স্থাপন কৰা হ'ব প্ৰতিমা এতিয়া গোটেই কেওটকুছি গাঁওখন ঘূৰাই লৈ অহা হ'ল লৈ আহি ইয়াতে স্থাপন কৰা হৈছে প্ৰতিমা এতিয়া চ' এতিয়া আমি ইয়াত গৈ সেৱা কৰিব পাৰোঁ ইয়াতে আৰু আজি আৰম্ভণি 7-দিনীয়া কাৰ্যসূচী মই অলৰেডি ক'লোৱে 7-দিনীয়া কাৰ্যসূচী এইবাৰ বেলেগ বছৰ 5-দিনীয়া কাৰ্যসূচী হয় এইবাৰ 7-দিনীয়া কাৰ্যসূচী চলি আছে চ' আজিৰ পৰা আৰম্ভণি হৈছে চ' এতিয়া ইয়াত বহুত ভক্তবান ৰাইজ গোটেই বৰপেটা বা বৰপেটাৰ বাহিৰৰ পৰাও বহুত ৰাইজ ইয়াতে আহিব হিৰক দেখিছে আমাৰ ডিম্বেশ্বৰ পাঠক এয়া মিলন চাওক আপোনাৰ তিনিচুকীয়াৰ পৰা আমাৰ কেওটকুছিৰ পূজা চাব আহিছে বাবু কি নাম তোমাৰ দৰ্শন দৰ্শন হাজৰিকা ত' দেখিছে তিনিচুকীয়াৰ পৰা পূজা চাব আহিছে একচুৱেলি নহয় বাইদেউৰ ঘৰ বৰপেটা ইয়াতে হয় আৰু দাদাৰ ঘৰ তিনিচুকীয়া তিনিচুকীয়া কাকো পঠাই ন লগ পাই ভাল লাগিলে আৰু এইখিনিতে মই এটা চিনাকি কৰাই দিব বিচাৰি আছোঁ মই অতি মৰমৰ বন্ধু মোৰ এগৰাকী ক্লাছমেট ধৰ্মেন্দ্ৰ আৰু এওঁৰ ঘৰ কেওটকুছিতে হয় আজি বহু বছৰৰ মূৰত লগ পালোঁ তাৰমানে ধৰ্মেন্দ্ৰ ভালে আছা ভালে আছোঁ বহুত ভাল আজি আমি 14 বছৰৰ মূৰত দুয়ো লগ হৈছোঁ 14 বছৰৰ মূৰত পোৱা নাছিলোঁ আজি বহু বছৰ পিছত লগ পাইছোঁ দুয়ো ভাই একচুৱেলি ডিফেন্সত চাকৰি কৰে বৰ্তমান তামিলনাডুত ন বৰ্তমান তামিলনাডুত আৰু আপোনালোকে জানে ঐতিহ্যমণ্ডিত মই ক'লোৱে কেওটকুছি শ্ৰী শ্ৰী মহালক্ষ্মী মন্দিৰ মন্দিৰৰ আগত পুৰণি বন্ধু আকৌ লগ পালোঁ হয় নেকি ক'ত গৈ ভাল কেওটকুছি হয় নেকি হয় নেকি নামটো কি তোমাৰ মৰমী পাঠক মৰমী পাঠক একে বাৰু কংকনা পাঠক বহুত বহুত ডাঙৰ ফ্ৰেণ্ড হয় ভাল লাগে তোমাৰ ভিডিঅ চাই বহুত ভাল লাগে থেংক ইউ ৰিচেণ্ট চুইজাৰলেণ্ডৰ গোটেইকেইটা ছিংগাপুৰ চৰি চৰি গোটেইকেইটা ভিডিঅ' ইফালে মই এগৰাকী আমাৰ বৰপেটাৰ লোকেল ইউটিউবাৰ লগ পালোঁ এইফালে
পূজাৰ টাইমত বিহেক কৰি জিলেবি হক পৰঠা হক গুগনি এবিলাক খাই বিৰাট বেছি ভাল লাগে দাদা এখন দোকানত লৈ আহিলে ইয়াৰে দিশাং ৰেষ্টুৰেণ্ট সো ইয়াতে আমি পৰঠা এতিয়া খাম এতিয়া মই আপোনালোকক জিলেবি দোকানত লৈ আহিছো পূজাত এয়া গৰম গৰম মাহৰ জিলেবি কেজি কিমান 200 টকা কেজি মাহৰ জিলেবি এটো জিলেবি কিমান 160 টকা আৰু গুৱাহাটীত 200 টকা চাগে ইয়া গৰম গৰম মাহৰ জিলেবি পুৰা পুৰি আছে দেখিছে একেবাৰে দেখি একেবাৰে মুখৰ পানী পৰি যাব এমানদৰ ভুজিয়া একেবাৰে দেখি আপোনালোকে খাব মন যাব এয়া কাটা নেংকি বুলি কয় আমাৰ বৰপেটাত বেছ স্পেচিয়েলি তাৰপিছত এইটো কি নাম ভাইটি তোমাৰ মোৰ নাম অয়ন দাস বঢ়িয়া আৰু দেখিছে খৰমা চৰমা চব আছে আৰু আজিকালি আমাৰ মিঠাইৰ দোকানত ফোনপে' ৰখা হৈছে ফোনপে' চাওক পুৰা এতিয়া আপোনালোকক অলপমান ব্যৱসায়ৰ কথা আপোনালোক দেখাই আছোঁ দাদা এই ভাড়া কিমান 180,000 180,000 কেইদিনৰ কাৰণে কেইদিনৰ কাৰণে সাতদিনৰ কাৰণে 180,000 এই মিঠাই দোকানখন দেখিছে 180,000 ভাড়া চ' চেলো তেনেকৈ হ'ব লাগিব ভাড়াই 180,000 চেল হৈ আছে বহুত চেল হৈ আছে আজি জাষ্ট আৰম্ভণি আৰু 6 দিন আছে
এখন দোকান কোর হয় বৰপটা ৰোড হয় বৰপটা ৰোড অ ভাল দিয়া আপোনাৰ ভিডিও সব ভাল লাগে অ থ্যাংক ইউ তোমাৰ কোন ঘৰ মোৰ ইয়াতে ঘৰ হয় নেকি ককাল খামুসিয়া গাল গুলপিয়া তুমি কোন খৰগৰ পৰি কজৰা সুকুৰে পদুমি খুজেৰে নীলাহি মন মোৰ হৰি মা লক্ষ্মীর এটা আশীর্বাদ লো সেবা এটা লো মা লক্ষ্মীক সেবা করল সকল যাতে কুশল হয় সেটা কামনা করছো সকলকে যাতে লক্ষ্মী মা লক্ষ্মীয়ে লক্ষ্মী দিয়ে তাকে কামনা করছো মন্দির সেবা করব আইছিল এয়া মোর পুরনি বান্ধবী লগ পালো টুটুমণি আর এইফালে স্বপ্না পুরনি মানে কিমান বছর মূর লগ পালো মানে 15-20 বছর মানে হব সাগে ন টিউশন করেছিল একেলগে আমি বরপেটাত এক জায়গাত মোটামুটি ক্লাস কিমান বা আসলে পাইছো আর 1 বছর মূর লগ পালো বিয়া হয়েছে বারো সেখানে কেতকুচিত কেতাবা আহিলে লগ নাপাও তারমানে আজি লগ পালো বহুত বছর মূর ভাল লাগিলে দিয়া বাকি খবর ভাল না তোমালোকর ভাল ভাল ইফালে স্বপ্না আরো এগারী মূল এলোক দুগারী চিনাকি করা দিল মূল একেবারে একেলগে আমি টিউশন করেছিল বরপেটা কেতকুচিত ঘর এয়া প্রীতি আর প্রীতিক চিনাকি করা দিল মানে অহার আগতে ভাবিছিল লগ পাম নে নাপাম বাবা আগত লগ পাই গলো ভাল লাগিলে একদম পুরনি প্রীতিক লগ পাইছিল রিসেন্টলি কিন্তু এক বহুত বছর মূর লগ পালো বিরাট বেশি ভাল লাগিলে এইখিনিতে আপনার মই এখন খেলৰ টিকেট দেখাব বিচাৰিছো বহুত ডাঙৰ খেল আৰু বহুত পুৰণি খেল গেটকুচিয়াতে লক্ষ্মী পূজাৰ প্ৰতি বছৰে পতা হয় তো এইখন টিকেট দেখিছে 100 টকা টিকেট বহু পুৰস্কাৰ আছে দেখিছে বহুকেইখন চাৰিচকীয়া গাড়ী আছে কিমান বছৰৰ পৰা আপোনালোকে খেলখন পাতি আছে আমি আজি 18 বছৰ ধৰি শ্ৰী শ্ৰী মহালক্ষ্মী পূজা মহোৎসৱৰ লগত সংগতি ৰাখি হয় এই খেল অনুষ্ঠিত কৰি আহিছো এই মহালক্ষ্মী পূজা মহোৎসৱখনৰ উদযাপনৰ ক্ষেত্ৰত আমি বহু উন্নয়নমূলক কাম আমার করব থাকে আমি প্রথমতে মন্দির নির্মাণের কারণে এই খেল উদযাপন করে আসছিল এই উপহার গোপন খেল আর মন্দির নির্মাণতে আমি সীমাবদ্ধ থাকা নাই আমার বৃহত্তর পূব বরপেটা অঞ্চলের মুক্তিধাম এখনো আমি নির্মাণ করছো এই খেলের জড়িয়ে আপনার গম পালে যে এই খেলখানোর যিখিনি আপনার লাভ হয় বা ইয়ারপা সেই হয় তারপরে বহুতো ভাল কাম অলরেডি করেছে বা করে আছে বা ভবিষ্যতে করব সো এটা ভাল একটা খবর যি কি নক মই আর একটা টিকিট এটা কাটো কিনা কারণ যদি পাই যাও কিনা একটা বস্তু টিকিট এটা কাটিল যিকোনো একটা টিকিট এমন তো টিকিট দিয়েছো সো পালে আপনার সকলকে পার্টি দিম খানা দিম আশা করক যে মা লক্ষ্মীর কিনা কিনা একটা পাই তো আজি মই আকৌ আহিলোঁ আৰু আজি আমাৰ ইয়াৰে সাংস্কৃতিক সন্ধ্যাৰ মেইন আকৰ্ষণ মই মৰমৰ অলংকিতাৰ এইফালে ৰূপাংগী কিমান দিনৰ মূৰত লগ পালোঁ মই স্পেচিয়েলি ছিংগাপুৰৰ পৰা গুচি আহিছোঁ আপোনালোকে ছিংগাপুৰৰ ভিডিঅ' চাই আছে ছিংগাপুৰৰ পৰা ডাইৰেক্ট এইয়া ওকে আর মোর ঘর উচরতে জানে না জানে বিষ্ণুপুর আর আমার কেতকুচি মোর ঘর নিচিনা হয় একেবারে উচরত হয় সরপর লক্ষ্মী পূজা চাব আহ জিলেপি লো যাও মিঠাই লো যাও বহুত বেশি ভাল লাগে আপনাদের জানে ইতিমধ্যে সিঙ্গাপুর ভ্রমণ করেছে বাংলাদেশ ভ্রমণ করেছে বাংলাদেশের এখন অসমিয়া গাঁও দায়িত্ব লিছে সিঙ্গাপুরে গেছে থ্যাংক ইউ সো মাচ দাদা আর মোট অতি মরমর ভন্টি রূপাঙ্কিতা আর অলঙ্কিতা রূপাঙ্কিতা আর অলঙ্কিতার প্রথম ইউটিউব ইন্টারভিউ মই লৈছিলো আমিও জানা জনপ্রিয় প্রথম ইউটিউবার হয়েছে ভূ খান্ডা যে আমি জনপ্রিয় বলে কলে আমি প্রথমে ইমান ইউটিউবার চাওয়া নাছিলো আর যেতে অকল ফার্স্ট যেতে চাইছিলো তোমারই ভিডিও চাইছিলো অকল
তোমাৰ নামটো জানিছিলোঁ অকল ইউটিউবাৰ হিচাপে তেনেকৈ ভূপেন দাৰ জুৰিক আশা কৰি লাগে আৰু তেওঁৰ আমি প্ৰথম আমাৰ জীৱনৰ প্ৰথম ইণ্টাৰভিউটো তেওঁৰ চেনেলত দিছিলোঁ গতিকে খুব বেছি ভাল লাগে আমাৰ নিজৰ দাদাৰ নিচিনা হৈ গৈছে এতিয়া আচলতে ধন্যবাদ Aku lihat tadi mau mau berhenti sih, kenapa aku pun tak pernah gitu. Kalau lihat, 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 kalau l